Iya. Itu jitu mur pisfale ghoda paise etu ghotu mane rati bhangi thoi gisile aru mu eta bostu dekha sok sok etu je dekha paise etu ise hatir khus sok sagaram tu mitu bon vlogs mane ajir video tu arambho korise dukano pora aru khek korim jongolot mane jongolot khek korim kior karone amar iyate mane eta danger bostu olai ase tamulpur ancholot mane apnalo gome pai majhe majhe hatir tandob choli thake aru amar iyate mane juwa kiti manon thori mane hatir utpat tu bohute beshi bari hoise juwa kali ratio 2 3 ghor manor ghor bhangi pelaise to gotike aji jaisu hati jabo aru manu ke ghor kiman ki ghoti hoise gote khini ebar sai jam to blog photo blogging setup ke ready kori lobi mane lok pua nai to gotike okole okole bike riding kori lui jam to blog khon protomote sai au ki ki hoi ase আৰু মানে জুয়া কালি যিটো ঘটনা হৈছিল আমাৰ এখিনিতে হৈছিল ওচৰতে হয় মোৰ দোকানৰ পৰা বেছি দূৰ নহয় আৰু চাওক না এইবিলাক যে গোটেই কলবিলাক দেখিছে গোটেই কালি হাতীয়ে এইবিলাক ভাঙিছে আৰু এইবিলাক গোটেই মানে ইয়াতে হাতী ৰাতি আহি কিনে ইয়াতে সোমাই আহিছিল আৰু এতিয়া এই দাদাহঁতৰ ঘৰটো ভাঙিছে তাৰমানে তাতে চাই হ'ব এবাৰ এইটো যিটো মোৰ পিছফালে ঘটনা পাইছে এইটো ঘৰটো মানে ৰাতি ভাঙি থৈ গৈছিলে আৰু মই এটা বস্তু দেখাইছো আপোনালোকক চাওক এইটো যে দেখা পাইছে এইটো হৈছে হাতীৰ খোজ চাওক কি ডাঙৰ খোজ আৰু এইটো ঘৰটো পুৰা ভাঙি থৈ গৈছে মানুহবিলাক ইয়াতে শুই আছিল ৰাতি কিন্তু গমেই পোৱা নাছিল আৰু কালি ইমান বেছি বৰষুণ হৈ আছিল আৰু ইফাল দি আৰু যাই কিনে এই এইটো ঘৰো এটা ভাঙিছে ওচৰত যাই এবাৰ দেখাই দিয়ে চাওক এইটো যিটো সমস্যা হাতী আৰু মানুহৰ সংঘাত এই সমস্যাটো আজি দীৰ্ঘদিন ধৰি চলি আছে একচুৱেলি আমি মিডিয়া নহয় এটা জাষ্ট এটা ব্লগিংহে কৰোঁ তথাপিতো আজি আপোনালোকে এনেই দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকো চাওক আৰু লগতে এটা কথা কওঁ এইবিলাক যে হৈ আছে হাতী মানুহৰ সংঘাত তাৰ মূল কাৰণটো কিন্তু আমি মানুহেই দায়ী আৰু কিয় দায়ী এইবিলাক সকলোৱে মানুহবিলাক বুজি পায়েই আছে আৰু বাকী যি নহওক চাওক এইফালে চাওক পুৰা এইটো এটা ঘৰ আছিল ইয়াতো পুৰা ভাঙি থৈ গৈছে এইবিলাক পুৰা হাতী এইবিলাক খোজ এতিয়াও আছে পৰি পুৰা খোজ এইবিলাক আৰু চাউল তাউল গোটেই খাই কিনে আৰু এইটো ঘৰটো কাৰ ঘৰ আছিলে কাৰ ঘৰ এইটো পিংকী এটোৰ চব পুৰা ভাঙি থৈ গৈছে এইবিলাক পুৰা এইটো পুৰা ভাঙিছে টাংকি চাংকি পুৰা ভাঙি থৈ গৈছে তোমালোকৰ ওচৰতে ৰাতি শুই আছিলা না তোমালোকে ঘুমাই আছিলা তোমালোকে ইয়াতে বিচনাতে ঘুমাই আছিল বোলে তেতিয়া মানে হাতীবিলাক আহি গৈছে আৰু হা আৰু এই বাবু মাইনাকেইটাই দেখাই দি আছে হাতীগিলা ক'ত ক'ত আহিছিল এইগিলা বোলে খোজ খোজ দি গৈছিল আৰু এনেতে এটা হা হা হে এক বস্তা চাউলো লৈ গৈছে তো গাইছ আৰু এটা এইগিলা গোটেই হাতীয়ে ভাঙি থৈ গৈছে মানে এইগিলা পুৰা এইগিলা কোনগিলা এইগিলা বোলে খোজ হাতীগিলা খোজ আৰু এটা কথা কোৱাচোন তোমালোকে ৰাতি যেতিয়া হাতীকেইটা আহিছিল তোমালোকৰ ভয় লাগিছিল না নাই ভয় তামাম লাগিছিল বৰষুণ দি আছিল তেতিয়া ন আৰু যোৱাকালি ৰাতি ইমান বেছি বৰষুণ দিছিলে আৰু আপোনালোকে গমেই পাইছে মোৰ ভাগিনজনীৰ বাৰ্থডে আছিল আহোঁতে মই 10:30 হৈছিলে কিন্তু তেতিয়া হাতীবিলাকক মই লগ পোৱা নাই এই দুটাই এটামান বজাতহে ৰাতি শুই আছিল বাচ্চাবিলাক লৈ কিনে আৰু তেতিয়াই হাতীবিলাক আহিছিল আৰু গমেই পায় হাতীৰ কেনেকুৱা কি হাতী আৰু সময়ত কেনেকুৱা এটা পৰিস্থিতিৰ সন্মুখীন হয় মানে আচৰিত তো যি নহওক বোলক এতিয়া মানে হাতীকেইটা চাই আহোঁ হাতীকেইটা ক'ত আছে গোটেইখিনি দেখাই আছোঁ একদম খাতৰা আৰু আমি আজি বুলি নহয় আজি এইটো মোটামুটি বহুত বছৰৰ ঘটনা এনেকুৱাকৈ চলি আছোঁ আৰু প্ৰত্যেকটো ছিজনত 2 বা 3 বাৰ আহে মানে বছৰত 2-3 বাৰ আহে মাইনাহাত হাতী চাই আহোঁ বোলা যাবানা তোমালোকে যাবা নেকি এই নালাগে দিয়া তোমালোকে যাবা যদি হাতী খেদে আকৌ দাৰবাই নৰবা পিছত আৰু তো টাটা বাই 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 তো বোলক আমি এতিয়া হাতী চাই আহোঁ আৰু গাইজ ৰাস্তা চাওক না পুৰা জংঘল না আৰু মানে এটা কথা যিহেতুকে মানে প্ৰাকৃতিক পৰিৱেশেৰে ভৰপূৰ আমাৰ তামোলপুৰ অঞ্চলটো তো গতিকে হাতীবিলাক অলপ আহিবলৈ সুবিধাও পায় আৰু লগতে ইমান কলৰ বাগিচা আছে আমাৰ এইফালে চাওক এইবিলাক গোটেই কল এইবিলাক গোটেই কল গতিকে হাতীবিলাকে তাৰমানে হাতীবিলাকো আকৰ্ষণ কৰে একচুৱেলি মাটি অনা নিচিনাই হয় কল চল খাই ভাল পায় বাকী ধান খেতিও এতিয়া উঠিব হৈছে তো গতিকে সেইকাৰণে হাতীবিলাকে তাৰমানে এইটো ছিজনত বেছিকৈ আহে আৰু তো মানে ইহঁতেও ৰাতি আহিছিলে ৰাতি পুৰা কেইটামান বজাত আহিছিলে হাতী 2টা বজাত তো 2টা বজাত হাতী আহিছিলে আৰু আমি য'ত বৰ্তমান হাতী চাব যাই আছোঁ চাওক পুৰা অফ ৰোডিং একদম কেনে লাগছে বুলেট তোৰ ভাই বুলেট মোৰ হৈছে গ্লেমাৰ তোৰ লগত ক'ত পাত্তা পাম ফালি ফালি যাই আছা দেখোন তো আমি আহি আহি পাই গ'লোঁ একদম পুৰা নদীৰ পাৰ ৰাতিটো এইবিলাকত পুৰা গোটেই হাতী থাকে একদম আৰু এইবিলাক মানুহবিলাক যে দেখা পাইছোঁ চব হাতী চাই আহিল অ ভাই হাতী আছে না একদম পুৰা চব হাতী চোৱা মানুহ এইবিলাক আৰু এতিয়া এটা মস্ত এটা খুঁটি পাৰ হ'ব লাগিব ডেঞ্জাৰ বুলেট ভাৰ্চেছ গ্লেমাৰ আৰু পানীখিনি চাওক না গাইজ কি ধুনীয়া পানী তো এইবিলাক চাওক হাতীৰ গোবৰ এইবিলাক পুৰা হাতীৰ গোবৰ ৰাতি পুৰা হাগিছে পুৰা গোবৰ গোবৰ হৈ গৈছে একদম অ হো ভাই চাহাব ধীৰে ধীৰে ভাই ধীৰে সেইকাৰণেতো মই পাতলা গাড়ী লৈ আহিছোঁ মোৰখন পুৰুতকৈ যাব চাব ইয়া অ ভাই ৰাস্তা কয় ভাই চাৰিওফালে ৰাস্তা ৰ'ব এতিয়া আমি আগৰ গাড়ীখন জহৈ যায় ময়ো হৈ যাওঁ
আৰু গাইস এবাৰ বটৰটো সাকছোন এনেকুৱা সিজনতো বৰখুন আহে নে পুৰা বৰখুন কন্টিনিউ বৰখুন হৈছে এবাৰ দুৰ্গা পূজাও ভালকৈ মানে খাব নিদিলে চাব নিদিলে লগতে লক্ষী পূজাখনো পানী পানী কৰি পেলাইছে গোটেই গাড়ীখন আমি পাৰ্কিং কৰি ললোঁ ইয়াতে তো আৰু আমাৰ এই ভাইটি কৈ আছে গাড়ীখন বোলে এই মুৱাকে থৈ দিব লাগে তাৰমানে যাতে হাতী খেদলি যদি আমি ডাইৰেক্ট ঘৰ যাব পাৰোঁ আৰু পুৰা না তো বল ভাই গাড়ী চাড়ি কৰি ললোঁ পাৰ্কিং আৰু এইখিনি ঠাইতে মানে হাতীকেইটা আছে বুলি শুনিছোঁ আৰু মানে মানুহ বহুতেই মানুহ আছে ৰ'ব আগত বহুত মানুহ গোটেই জংঘল এৰিয়া ভয়ো লাগে কি কৰিব উপায় নাই একচুৱেলি আজিৰ ভিডিঅ'টো কিন্তু কোনো ধৰণৰ কিবা নাই কাৰণ জাষ্ট এণ্টাৰটেইনমেণ্টৰ কাৰণে এই ভিডিঅ'টো কৰিছোঁ মানে এডভেঞ্চাৰাৰ চিষ্টেমৰ ভিডিঅ' হ'বতো আজি আৰু এটা কথা কওঁ 2005 চনমানলৈকে এই হাতীৰ যিটো সমস্যাটো আমাৰ এইটো অঞ্চলত ইমান নাছিল মই জনাত 2005 চনমানৰ পিছৰ পৰাই হাতীবিলাক মানে আমাৰ এইটো চাইডে নামি অহা হ'ল আৰু মানে আগতে ভূটান যিখন পাহাৰ আছিল সেই পাহাৰখনত খাদ্যৰ ইমান অভাৱ নাছিল আৰু যেতিয়াৰ পৰা মানে ভূটান পাহাৰৰ গছবিলাক কাটি কাটি মানুহবিলাকে তৈলং কৰিলে শেষ কৰিলে ঘৰ বান্ধিব ল'লে আৰু ভূটান পাহাৰৰ যিবিলাক দাঁতি কাষৰীয়া অঞ্চল সেইবিলাকত মানুহবিলাকে জংঘলবিলাক কাটি ঘৰ বনালে গছ গছনিবিলাক নোহোৱা কৰি পেলালে তেতিয়াৰ পৰা মানে আমাৰ ইফালে পূৰা হাতীবিলাক আহি থাকে প্ৰত্যেক বছৰে আহে একবাৰো মানে মিছ নহয় আৰু বছৰত 2-3 বাৰলৈকে আহে কোনোবাটো ছিজনত তো সেই যে জংঘলখিনি আছে তাতে থকা বুলি শুনিছোঁ আৰু গাইছ জাগা চাওক না ইয়াতে যদি হাতী নাথাকে কি থাকিব কওকচোন পুৰা একদম ফুল জংঘল আৰু ভয়ো লাগি আছে ৰ'ব অলপ অলপ মানে এনেকুৱা চিটুৱেশ্যনত মানে পৰা নাই হাতী খেদিছোঁ আগতে বহুত কেইবাৰ হাতী খেদিছোঁ ৰাতি ৰাতি খেদিছোঁ জুই চুই লৈ খেদিছোঁ কিন্তু বহুত বছৰৰ মূৰত আজি এনেকৈ হাতী চাব আহিছোঁ পালা নে নাই হা পুৰা কেইটামান আছে হাতী তো ভাইটিহঁতো হাতী চাব আহিছিলে মোৰ ছাবস্ক্ৰাইবাৰ হয় তো হাতী পুৰা ভাল লাগিছিলে চাই দে দে দা আৰু গাইছ মানুহ চাওক পুৰা জাম লাগি আছে একদম ফুল মানুহ আৰু কেনেকুৱা কেনেকুৱা জেগাত আহি কিনে মানে হাতী চাব লগা হৈছে চাওক মাই গড বিহৈ অ মাই গড চব মানে একদম ফ্ৰেণ্ডছ ছাবস্ক্ৰাইবাৰ আৰু কৈ হাতী কৈ এই আগত আছে বোলে হাতী দেখাই আছো আৰু গাইছ চাওক এইকেইটা হাতী একদম আপোনালোকে দেখাই পাইছে চাগে অলপ অলপকে তো ইমান ওচৰত যাব ভয় লাগে দিয়কচোন কাৰণ বনৰীয়া জন্তু যিহেতুকে চব হাতী চোৱা মানুহ অলপ পিছতে ইহঁতৰ মানে কি ৰূপ দেখা হ'ব এতিয়া এংকি আছে অলপ গধুলোৱাৰ পিছত পুৰা একদম কল বাগান চাগান পুৰা ফালি দিব একদম আৰু এতিয়া ঘড়ীৰ টাইম হৈছে 3:40 মোটামুটি আপোনাৰ 5টামান বজাৰ পিছতে হাতীবিলাক গোটেই ওলাই আহিব মানে পুৰা এইফালে ওলাই যাব তাৰপিছত পুৰা পুৰা ক্লিয়াৰকৈ দেখা পাম কিন্তু চাওঁ কিমান সময় থাকোঁ আৰু ক'ত উঠি আছে বাবা পৰি যাবি কৰিছে চাওক না বেলেগ এটা জেগাত যাই আছোঁ বাৰু ৰাস্তাবিলাকো মানে সাংঘাটিক ডেঞ্জাৰ গোটেই একদম পুৰা পানী পানী বোকা আৰু জংঘল গোটেই একদম চাওক কি ডেঞ্জাৰ জেগা আৰু আজি এনেকুৱা লাগিছে কিবা মেলা চেলা এটা যেনে লাগিছে পুৰা গোটেই মানুহ একদম এইফালে মানে দোকান চোকান দিয়া হ'লে ভাল বিক্ৰী হ'ল হয় পুৰা ভৰিছ একদম আহি গৈছে একদম ইয়াতে হাকছি এইগিলাখান গোটেই পুৰা হাতীৰ গোবৰ চাওক আমাৰ ভাই অজয় ভাই ওচৰক লাগি গৈছিল কেনেকুৱা দৌৰাই ভাই কিয় গৈছে ওচৰত তুমি ইমান ওচৰৰ পৰা দেখুৱাটো মানে সম্ভৱ নহয় যিহেতুকে বনৰীয়া জন্তুটো গতিকে ওচৰত অলপ যাব ভয় লাগে আমাৰ ভাই গৈছিল বোলে পুৰা খেদছি বোলে তাহাঁতক আৰু পুৰা চলা তলা খুলি পুৰা একদম তামাম দৌৰছে আৰু চাওক মানুহ চাওক পুৰা একদম মানে ধুলে ধৰি আহি আছে এতিয়াও পুৰা 30-40 গোটেই লৈ আৰু হাতী চাবা আজেন লাগছি না কিবা পূজা চাবা আজেন লাগছে চলি তিৰি চলি গোটেই লৈ আহিছে ইয়াতে আহিলে কিবা মানে সেইও দেখা পায় ইয়াতে আমি চাবি পুৰা আহিছে একদম ভাল লাগছে কিবা হাতীটো যি নহওক কিন্তু বাকী পুৰা একদম ভাল লাগছে আৰু চাই কিনে আৰু বাকী চবত চাই বেছি লাভ হৈছে এন্তৰে তিনিটাৰ মইতো আৰু বিয়া কৰিছোঁ না এন্তে পুৰা ফুল ফাইদা উঠিছে এই হাঁচুলি দিগাল হাতী চাইছে এন্তে 70-80টামান হাতী আহিছে গাইছে আৰু এই 70-80টা যদি হাতী ৰাতি যায় আপোনাৰ ঘৰৰ ওচৰত তেতিয়াহ'লে কেনেকুৱা এটা ফিলিংছ হ'ব আপুনি ভাবকচোন মানে আপোনাৰ কাষত সৰু চলিটো ঘুমাই আছে কাষত তিৰিটো লগত বুঢ়া মাই দেউতা তো গতিকে সেনেকুৱা এটা পৰিস্থিতিত মানে যদি আপোনাৰ ওচৰত হাতীকেইটা যায় তো কি কৰিব তেতিয়া তো আমাৰ ইয়াতে মানুহ মানে মানুহবিলাক তো সেনেকুৱা এটা পৰিস্থিতিত মানে ৰাতি বাস কৰিব লগা হয় মানে থাকিব লগা হয় আৰু আৰু এনেকুৱা দিনত মানে বৰষুণো পৰি থাকে ৰাতি তো ইফালে বৰষুণ ইফালে হাতীয়ে আহে মানে কি ক'ম আৰু এনেকুৱা মানে কি মানে ভাষা নাই ক'ব কাৰণে আৰু ক'ত উঠি উঠি হাতী চাই আছে চাওক এই বা কেনে কেনে খেতছি কেনে কেনে চব দাউৰছি মানুহ চব দাউৰছি পুৰা দিব বেছি নজকাবি শুনছা নাই আৰু এইফালে একেটা চেচ আজি চেচ পুৰা খেতছি সিহঁতক চাওক।
Maru manu bilang sok na, pura zoka bosa ya sih, napa actually ini kok berubah? Nahe ini mandurung lagi. Sok sok guys, pura kayak dia sih sok sok. Ini kini kini pura harus daur. Oh, ah, bohut kosto kori, bohut khau kori, ekdom osorok lagi aisyur bo guys sok. Ini ekdom osorte ya sih, amari kita. Ini, aru amar bhai pura aku jaya sih, pura khede bhai, ekdom tamam khede. Uji. Pura hati bilang sih ori ya sih guys, mana? Akhon dia iya sih no, to gue tiga gude ulah ibu gue tiga ekdom. Ya besi di gulean ukuru, zaire ku korole kayak gue dulu ya, kamu bisa sih sama hati manu, kamu bisa tuh, ya aku marahnya tayo sih, mana itu sih ki, apa lagi prokiti bilang dongko kuri pun alaga, jadi itu kayak prokiti dongko kuri sih, tuh hati sama unisto kuri gue itu sababik, karena kami jadi tuh prokiti dongko kuri sih tuh hati bilang thaki bokot, ini karena hati bilang ya iya mana manu jaga rai jai, to gue tiga main kota aja prokiti dongko kuri pun alaga, prokiti bosap, harus hati pura basi dong, bas tuh blok.